নমস্কাৰ কোনেনো দিব মচি মোৰ চকুৰ পানী কোনেনো কবহি তেজি মলাৰ কাহিনী মোৰ ভোক লগা নাই মা তুমি আহি খুৱাই দিয়া না তোমাক নোপোৱাৰ যাতনা এবাৰ কাষলে আহনা মই শুব পৰা নাই মা বুকুখন বিষাইছে মা গানেতি মা হাত বুলাই দিয়া না মা সমাজে কেতিয়াবা সেই সপোনক নেদেখে সেই পুৰত নুবুজে মায়া মই গীতকে নিজৰ জীৱন বুলি ভাবিছোঁ কিন্তু এই ৰজা বেপাৰীবোৰে নিজৰ স্বাৰ্থৰ বাবে মোক কোনো নাম নিদিয়ে টকা নিদিয়ে কৰে কিছু ঠাট্টা আৰে মোৰ টেলেণ্টৰ কি একো মূল্য নাই সেয়া হয়তো মোৰ ভাগ্য বা শিল্পীৰ মূল্য তেওঁলোকে নাজানে ৰজা বেপাৰীবোৰেও তোমাক চিনি পাব জীৱনত যিমান দুখ কষ্ট নহওক এটা কথা মনত ৰাখিবা এটা বিৰাট সিদ্ধান্ত লৈ বহুত সহনি খাব লাগে অভাৱ তোমাৰ শক্তি দুৰ্বলতা কৰি যোৱা এদিন বুজিবা এনেকৈ কষ্ট কৰি কৰি অভিজিত এজন সম্পূৰ্ণ গায়ক হ'ল সৰু সৰু গান গাই তেওঁ মঞ্চবোৰ জিলিকাই তোলে অভিজিত কোন অভিজিত অভিজিতক যে নিমন্ত্ৰণ দিয়া হৈছে তেওঁচোন একো নামেই নাই কিয় মাতিছ লোকপ্ৰিয় শিল্পী আহিলে জনতা আহে কিন্তু বাইদেউ অভিজিতৰ হৃদয়ত এটা সম্পূৰ্ণ পিয়ৰ গীত আছে সেই সুৰত এটা পবিত্ৰতা আছে এয়াই নেকি শিল্পী হ'বলৈ সমাজত নাম লাগে নামহীন শিল্পী মানে এজন কম দামৰ লোক মানুহৰ আগত জিলিকিব হ'লে কম মূল্যৰ নহয় বেছি মূল্যৰ হ'ব লাগিব আৰু সুৰেৰে মানুহ জিলিকিব নোৱাৰে গীতা অলপ কিনিব জেগাকেইটা চেঞ্জ কৰি দিব লাগিব মাইকৰ মোৰ শিল্প আৰু মোৰ নাম ন্যায় মোৰ এক অস্ত্ৰ এটা সঁচা সংগীত বুজিবলৈ এই হৃদয় লাগে হৃদয় কোনো ধৰণৰ হেংকাৰ বা গৌৰৱৰ কথা আহি নপৰে মোক কোনো চুপ কৰিব নোৱাৰে কাৰণ মোৰ সুৰে মোক ন্যায় বিচাৰে শিল্পী এই সমাজত শিল্পী ন্যায় বিচাৰে কাৰণ এই সমাজত সঁচা সংগীতৰ অৰ্থ সকলোৱে বুজি পায় মই গীতৰ বাবে নিজৰ জীৱন দিছোঁ আৰু সেই গীতে আজি মোৰ ন্যায় বিচাৰে ভগৱান ন্যায় ন্যায় কেৱল মাথা সমৰ্থন জনাই নেকি সঁচা কথা মানুহ যেতিয়া মৰি যায় তেতিয়া সেই মূল্য বুজি পায়
জীয়াই থকা টাইমত কোনেও বুজি নাপায় সেই মূল্য মই জানো তুমি বহুত দুখ পাইছা কিন্তু তুমি ভাঙি পৰিলে নহ'ব এই সমাজত তোমাৰ নিজৰ প্ৰয়োজন আছে তুমি ভাঙি পৰিলে নহ'ব লোকে কৈছে এজন আপন শান্তিৰ ঘূৰে হৃদয় কপাইছে কি কয় এইটো তুমি জানা বন্ধু মোক কৈছিলো এই সমাজত বুজি পায় বন্ধু পাৰ্টি লাগিব মোৰ নিজে মূৰ্খ বিশ্বাস নহয় কিয় পাই আছে ইমান মানুহে ভাল পাইছে তুমি জানা বন্ধু এটা সংগীতত সঁচা সুৰ থাকে মোৰ ইমান ভাল লাগিছে এই চব মানুহে ইমান ধুনীয়াকৈ কমেণ্ট কৰি আছে ইয়াৰ নাম নহয় আত্মাৰ কথা থাকে বিৰাট ভাল লাগিছে বলা বলে বিশ্বাস কৰাটো আমাৰ পৰিচয় কাৰণ আত্মবিশ্বাস জীৱনত কেতিয়াবা বাধা সমালোচনা বা ব্যৰ্থতা অহাটো স্বাভাৱিক কিন্তু আত্মবিশ্বাসে আমাক ইয়াৰ পৰা ওলোৱাত সহায় কৰে নিজৰ ওপৰত বিশ্বাস থাকিলে অসম্ভৱ কামো সম্ভৱ হৈ পৰে আত্মবিশ্বাসে মানুহক নিজৰ সপোন অনুসৰণ কৰিবলৈ শক্তি আৰু প্ৰেৰণা যোগায় আমাৰ অভিজিত দা তাৰেই প্ৰমাণ মই ৰাইজক এটা প্ৰশ্ন কৰিব খুজিছোঁ অভিজিত দা আমি চবে সমাজত চবে শিল্পী বহুত দেৰিকৈ বুজি পায় এইটো কিয় হয় জীৱনত শিল্পী ন্যায় কেতিয়াও নাপায় অকল পায় মৃত্যুৰ পিছত অকল তেওঁলোকে ভালকৈ একো নাপায় এইটোৱে প্ৰকৃত সত্য সকলোকে কেৱল লাগে টিআৰপি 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 এজন শিল্পী সমাজৰ আইনা তেওঁ গান গায় নাটক কৰে ছবি আঁকে তেওঁ সমাজৰ মুখলৈ হাঁহি বিৰিঙায় কিন্তু সেই শিল্পীজন এটা সময়ত আমাৰ মাজৰ পৰা লুপ্ত হৈ যায় কিন্তু তেওঁ আমাৰ মাজত ৰৈ যায় তেওঁলোকৰ অমৰ সৃষ্টিকৰ্ম কিন্তু আমি তেওঁলোকক জীৱিত অৱস্থাত থাকোঁতে সেইবিলাক স্বীকৃতি নিদিওঁ আমি বাৰু কিয় এনেকুৱা কাৰণ আমি ট্ৰেণ্ড মানি চলোঁ আমি এনেকুৱা হোৱাটো একো প্ৰয়োজনৰে নহয় আমি যদি বৰ্তমানৰ শিল্পীসকলক আগুৱাই আনি ভৱিষ্যত প্ৰজন্মত উজ্বলাব পাৰোঁ তেতিয়াহে আমি সফল হ'ম মই শিল্পী মই ন্যায় বিচাৰোঁ নহয় মই মাথো বুজাটো বিচাৰোঁ যেতিয়ালৈ এই সমাজখনত শিল্পীৰ মূল্য বুজি পায় তেতিয়া এই সমাজখনত শিল্পীৰ যে ন্যায় হ'ব মই তাকে গণ্য কৰোঁ জুবিন দা সমাজৰ ন্যায় এইটো এটা শব্দ নহয় এটা অনুভৱ তেওঁৰ সুৰত আমাৰ কষ্ট আনন্দ আশা সকলো আমাৰ মাজত শক্তি ঐক্য আৰু সহানুভূতি বিভাজন নকৰি মিলন শিকাবলৈ সময় আহিছে পৰিৱৰ্তনৰ বাহিৰে নহয় ভিতৰৰ পৰা আৰম্ভ হয় আজি আমি যদি উঠি নাহোঁ কাইলৈ নতুন যুগ আৰম্ভ হ'ব কাৰণ মানুহে যদি মন কৰে ৰজাবোৰে শিল্পীৰ ন্যায়ৰ বাবে যুদ্ধ কৰিবলৈ বাধ্য কৰিছে কিন্তু জুবিন দাই ভয় কৰা নাছিল কাৰণ সত্য কেতিয়াও নিৰূপায় নহয় তেওঁৰ ন্যায়ৰ বাবে তেওঁৰ সাহসৰ সৈতে আমি সকলোৱে একত্ৰিত হ'ব লাগিব সমাজ বলৱান হ'ব লাগিব কিন্তু সেই আৰম্ভণি আমাৰ ভিতৰতেই হ'ব লাগিব
আমি যদি নীৰৱ থাকোঁ অন্যায় সদায় জয়ী হ'ব। কথা ক'ব লাগিব, ভয় নকৰি সত্যৰ ওপৰত বিশ্বাস ৰাখি এটা সৰু পদক্ষেপে এক বৃহৎ পৰিৱৰ্তনৰ সৃষ্টি কৰিব। মই আৰু আপোনালোকক একেলগে চলিলে আশা জন্মিব, ন্যায় জন্মিব। জুবিনদাৰ ন্যায়ৰ সুৰৰ মানে প্ৰতিবাদৰ সুৰ। জুবিনদাৰ ন্যায় মানে শিল্পীৰ ন্যায়। শিল্পীক নীৰৱ কৰি থাকিব নোৱাৰিব শক্তিয়ে কথা, কাৰণ জুবিন দা আমাৰ হৃদয়ৰ স্বৰ, আমাৰ বিশ্বাস, আমাৰ আদৰ্শ। ধন্যবাদ। আমি ভয় নকৰোঁ, কাৰণ সত্য আমাৰ বন্ধু। আমাক ন্যায় লাগে, কোনো ধৰণৰ ট্ৰেইন নহয়। আমি ন্যায় বিচাৰোঁ, দয়া নহয়। আমাক ন্যায় লাগে, ন্যায়ৰ বাবদ কাৰ্য নোহোৱাকৈ থাকিব নালাগে। জাষ্টিছ ফৰ জুবিন গাৰ্গ। জয় জুবিন দা! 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 জুবিন দা সঁচাকৈ ন্যায় পাবনে? নে সমাজত ট্ৰেণ্ড হৈ ৰৈ যাব? এই এটা মেছেজ হয় এটা এজন শিল্পীৰ ফালৰ পৰা। অনুগ্ৰহ কৰি সকলোৱে থিয় দিলে ভাল আছিল। মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত। তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাত নামি অহা ৰ'দৰে লৈ মোৰ দেহত প্ৰতিপুৱা ধুমুহাৰ সতে বহু যুগৰে নাচো এঘাৰো সঁচা বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু দাৰাৰিতে দাৰা দাৰা দাৰাৰিতে দাৰা দেৰি ৰাৰা দেৰি ৰাৰা দেৰি ৰাৰা দেৰি ৰাৰা প্ৰতি শৰতৰ প্ৰভাতী ফুলে